নমস্কাৰ মই বাস্তু কনসালটেন্ট অর্পণ দত্ত আপোনালোকে যদি মোৰ চেনেলটো ইতিয়াও সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি লৈ আৰু বেল বুটামটো দবাই লৈ আজি মই আপোনাক ক'বলৈ লৈছো এস্ট্রোলজি আৰু বাস্তুৱে কেনে কাম কৰে আমাৰ ঘৰখনৰ উত্তৰ পূব দিশৰ ৰুমটো আমি সদায় সফা চিকুণ কৰি থবলৈ কওঁ তাত আমি ৰঙা ৰেড ফেমিলি কালাৰ আমি দিবলৈ হাক দিওঁ তাৰ বাস্তু লগতে আৰু এটা এস্ট্রোলজি কথাটো হ'ল আমাৰ বৃহস্পতি গ্ৰহ বাস্তু মতে উত্তৰ পূব দিশত থাকে উত্তৰ পূব দিশৰ ৰুমটো বা উত্তৰ পূব দিশটো যদি আমাৰ দুখিত হৈ যায় বাস্তু মতে বৃহস্পতি গ্ৰহ সমানে দুখিত হৈ যায় আৰু বৃহস্পতি গ্ৰহ দুখিত হোৱাৰ লগে আমাৰ ঘৰলৈ টকা পইচা অহাত প্ৰব্লেম হয় শিক্ষাৰ ক্ষেত্ৰত প্ৰব্লেম হয় আৰু অলপ শাৰীৰিক প্ৰব্লেম হোৱাত প্ৰব্লেম দেখা যায় সেইকাৰণে আমাৰ ঘৰখনৰ সদায় উত্তৰ পূব দিশৰ ৰুমটো আমি মন কৰিব লাগে উত্তৰ পূব দিশত আমাৰ ৰুমত যদি ক'ৰবাত ষ্ট্ৰে ৰুম থাকে তেতিয়া প্ৰব্লেম দিয়া দেখা যায় উত্তৰ পূব দিশত যদি আমাৰ ঘৰত টয়লেট থাকে সেই টয়লেট আমি ৰাখিব ন টয়লেট আঁতৰাবই লাগিব উত্তৰ পূব দিশত যদি আমাৰ ৰঙা ৰং থাকে আঁতৰাটো ভাল সদায় মন কৰিব উত্তৰ পূব দিশৰ ঘৰ ৰুমটো আমি সদায় চফা চিকুণ কৰি ৰাখিব লাগে পাৰিলে গুৰু বৃহস্পতি গ্ৰহ উত্তৰ পূব দিশত থাকে সেইকাৰণে উত্তৰ পূব দিশত আমাৰ গোহাঁই ঘৰ হ'লে ভাল হয় আমি এটা সৰু ঘৰত থাকোঁ আমাৰ গোঁসাই ঘৰ প্ৰতিষ্ঠা কৰিবলৈ জেগা নাই আমি সৰু ভগৱানৰ ফটো দুখনো আমি উত্তৰ পূব দিশত ৰখাই ৰাতিপুৱা গধূলি আমি ধূপ জ্বলাব পাৰোঁ সেই তেতিয়া আমাৰ গোঁসাই স্থানখন উত্তৰ পূব দিশত হৈ যাব উত্তৰ পূব দিশত গোঁসাই স্থান হৈ যোৱাৰ লগে লগে আমি গোঁসাইৰ আশীৰ্বাদটো পোৱাৰ লগে লগে বৃহস্পতি গ্ৰহো আমাৰ ষ্ট্ৰং হৈ যাব বৃহস্পতি গ্ৰহ ষ্ট্ৰং হোৱাৰ লগে লগে আমাৰ ঘৰৰ ল'ৰা ছোৱালী পঢ়াত মন বহিব যি পঢ়ে মনত ৰ'ব আৰু লগতে ধন সা সম্পত্তি বৃহস্পতি গ্ৰহে দিয়ে ঘৰৰ ইনকামো বাঢ়িব সেইকাৰণে মন কৰিব ঘৰৰ উত্তৰ পূব দিশত আমাৰ ষ্ট'ৰুম হ'ব নালাগে যদি কাৰা ৰং থাকে অফ হোৱাইট ক্ৰীম কালাৰ আৰু লাইট য়েল্ল' কালাৰ কাৰণ বৃহস্পতি গ্ৰহৰ কালাৰটো হ'ল লাইট য়েল্ল' কালাৰ পাতলা য়েল্ল' কালাৰ দিব পাৰে ষ্ট'ৰুম নাৰাখিব তাত পঢ়া ৰুম কৰিব পাৰিব কাৰণ বৃহস্পতি আমি পঢ়াত দৰকাৰ উত্তৰ পূব দিশত পঢ়িব পাৰে উত্তৰ পূব দিশত আমি পূজা কৰা এটা ৰুম বনাব পাৰোঁ নহ'লে সৰুকৈ এখন থাপনা ৰাখিব পাৰোঁ এইকেইটা কৰক বৃহস্পতি গ্ৰহটো ষ্ট্ৰং হৈ আপোনালোকে ভালে ভালে থাকক ধন্যবাদ।